দুহাতত কাৰ পিষ্টল লৈ লেবেল দিছিল মানক চলিহাই গভট আসাম লিখাগাড়ীত কিয় উঠিছিল ঘোঁৰা এদিনৰ জেৰাতে ঘোঁৰাৰ মুখেৰে ওলাল বহু ভয়ংকৰ কাহিনী মানুহৰ হাতত পোৱা দুই পিষ্টলৰ সন্ধানত নাম সাঙুৰ খাই পৰা কোনে কৈলাশ কলিতা পুৰন্ধৰ মানক চলিহাৰে কি সম্পৰ্ক কৈলাশৰ কৈলাশ কলিতা আৰক্ষীৰ হাতত ধৰা দিলেই গ্ৰেপ্তাৰ সম্ভাৱনা সন্ধান ওলাল ঘোঁৰাৰ হাতত থকা দুটা পিষ্টলৰ অৱশেষত সন্ধান ওলাল ধুৰন্ধৰ মানক চলিহা ওৰফে ঘোঁৰাৰ হাতত থকা দুটা পিষ্টলৰ ছচিয়েল মিডিয়াত হাতত পিষ্টল লৈ পজ দি নিজকে প্ৰভাৱশালী সজোৱা মানক চলিহা আজি গুৱাহাটী আৰক্ষীৰ জিম্মাত আলফা স্বাধীনলৈ চোৰাংচোৱা পঠিওৱাৰ বিতৰ্ককে ধৰি মহাপ্ৰবঞ্চক মানক চলিহাৰ পূৰ্বৰ কুকৃতি এতিয়া ধাৰাবাহিকভাৱে ধৰা পৰিছে এনেতে দিছপুৰ আৰক্ষীৰ জিম্মাত থকা মানক চলিহাৰ হাতত দেখা পোৱা দুই পিষ্টলৰ সন্ধান বিচাৰি মহানগৰ আৰক্ষীয়ে চলালে এক অভিযান খুদ প্ৰবঞ্চক মানক চলিহাক লগত লৈ গুৱাহাটীতে চলিল দিছপুৰ আৰক্ষীৰ অভিযান প্ৰভাৱশালী বিতৰ্কিত ব্যৱসায়ী কৈলাশ কলিতাৰ পৰা ফটো উঠিবলৈ মানকে পিষ্টল দুটা ব্যৱহাৰ কৰাৰ শেহতীয়া তথ্য আহিছে পোহৰলৈ ব্যৱসায়ী কৈলাশ কলিতাৰ বৰবাৰীৰ ঘৰতো মংগলবাৰে আৰক্ষীয়ে চলালে অভিযান ব্যৱসায়ী কৈলাশ কলিতাৰ সৈতেও বৃহৎ পৰিমাণৰ ধনৰ লেনদেন আছিল প্ৰবঞ্চক মানক চলিহাৰ বহুজনৰ লগত লাখ লাখ টকাৰ আদান প্ৰদান কৰাত মানসৰ মধ্যস্থতাকাৰী বুলি কৈলাশ কলিতাৰ নাম আহিছে পোহৰলৈ ব্যৱসায়ীজনে 2 লাখ টকা পাবলৈ আছে প্ৰবঞ্চক মানসৰ পৰা এই তথ্য লাভ কৰিছে দিছপুৰ আৰক্ষীয়ে ব্যৱসায়ীজনক বুধবাৰে দিছপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ প্ৰদান কৰিছে আৰক্ষীয়ে আনহাতে এখন ব্যৱসায়িক প্ৰতিষ্ঠানতো আজি অভিযান চলালে আৰক্ষীয়ে বৰবাৰীৰ এম ডি মটৰ্ছত মানসক লৈ অভিযান চলালে আৰক্ষীয়ে আৰু এখন স্কৰ্পিঅ' বাহন মানসে ক্ৰয় কৰিছিল প্ৰতিষ্ঠানখনৰ পৰা আৰু সেই বাহনখনতে অসম চৰকাৰৰ ফলক লগাই লৈছিল প্ৰবঞ্চক মানসে বাহনখনৰ নম্বৰ আছে AS01DE5222 যিখন বাহনৰ বিনিময়তো 2 লাখ টকা দিবলৈ আছে প্ৰবঞ্চক মানসে কিমানক ক'ত ক'ত যে প্ৰবঞ্চনা কৰিছিল মানস চলিহাই তদন্তত চকু কপালত উঠিছে আৰক্ষীৰ ইফালে মাত্ৰ কেইটামান দিনৰ ভিতৰতে কোটিপতি হোৱা কৈলাশ কলিতা আৰক্ষীৰ হাতত ধৰা দিলেই গ্ৰেপ্তাৰ সম্ভাৱনা কাৰণ কক্ষাত মানক চলিহাৰ সৈতে পিষ্টল যোগানৰ সম্পৰ্ক বিচাৰি পাইছে তদন্তকাৰী আৰক্ষীয়ে মন্ত্ৰী বিধায়কৰ খুবেই ঘনিষ্ঠ বুলি দাবী কৰা কৈলাশ কলিতা থানাত হাজিৰ হলেই ওলাব মানক আখ্যানৰ আৰু বহু কাহিনী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13